বিহার সাম্রাজ্য অধিকেন অকন শান্তি পায়, কিন্তু এই অশান্তির মূল কি আজি মই নিৰ্ধাৰণ কৰিব পৰা নাই। জগতৰ নাম শুনিলে ত্ৰিজগত কম্পমান, তাৰ পুত্ৰ সিংহ কেতু আৰু ইন্দ্ৰ কেতুৰ পৰাক্ৰমতে আকাশ মাৰ্গত সুস্থ হৈ ৰৈ যায়, আৰু জয়ৰ প্ৰণপতি অনজ্ঞৰ প্ৰবল প্ৰতাপ কেতু রাজ্য কোনেও আক্রমণ করিবলৈ সাহস নকৰে। সেই কেতু সকল থাকি উঠে নাচে একো নাই, এনেকৈ ইয়াৰ কিবা এটা ব্যৱস্থা মই কৰিবই লাগিব। এই সম্পৰ্কে সেনা পত্ৰ মুক্তদয়ৰ লগতে আলোচনা কৰোঁ।